শাওণ মাহ চলি আছে যে সেইকাৰণে আজি এনেকৈ আমি নিৰামিষে খাই আছোঁ। আৰু পনীৰৰ তৰকাৰী বনাইছিলোঁ। ইয়াত আদা, নহৰু, তেল, পিঁয়াজ একো ব্যৱহাৰ নকৰাকৈ অকল জলকীয়া দিছোঁ, গোটা জিৰা কেইটামান শুকান কেৰাহীতে এনেই সৰমৰাই পেলাই, তাৰপিছতে পানীলাও অকণমান দি পেলাই আলু দিছোঁ, আলু সিজোৱা আছিলে তেনেকৈ মই ভাঙি পেলাই বনাইছোঁ, দি পনীৰখিনি দি এনেকৈ বনাইছোঁ। খাবলৈ সোৱাদ হয় এনেকৈ, তেলো নাই, একো মছলা নাই। এনেকৈ বনাই খাই চাবচোন, আপোনালোকেও ভাল লাগে।